যে আৰু এই বিষয়ে যাতে মোক এজনী কেঞ্চাৰ বেমাৰী মানুহক মোৰ বেমাৰী ছোৱালীজনীক আনি যাতে মোৰ ওচৰত মোক চোৱা চিতা কৰিবলৈ আনি দিয়ক, তাই বেমাৰী মই বেমাৰী, গতিকে ময়ে ছাৰৰ ওচৰত কোটি কোটি প্ৰণাম কৰিছোঁ, এইখিনি যাতে মোক সহায় কৰক তেওঁ। আৰু সেইটো বহুত ব্যৱহাৰ কৈছে, ওলাই যাওক, সিহঁতক শিকাই দিছে মানহানি কেছ দিয়া, কি আপুনি অচিয়ে শিকাই দিছে ছেকেণ্ড অচিয়ে মানহানি কেছ দিয়ক, কি বোলে আপুনি বিয়া দিয়া ছোৱালীক বোলে কি বোলে মাটি ঘটি ঘৰ বনাবলৈ কোনে কৈছিলে আপোনালোকক, এতিয়া খেদি যদি উলিয়াই দিয়ে মই বোলে আগে খেদক না, হে সেয়া মোৰ 10 টোমান মোৰ কেঞ্চাৰ বেমাৰ, 2 লাখ টকাৰ পইচা, আৰু মই শাল বৈ বৈ আজি কেঞ্চাৰ বেমাৰী হ'লোঁ, এয়া কৰি কৰি মই মাটি লৈ পিনে কি মোৰ লোকক দিবৰ কাৰণে মই ক'ত থাকিম এতিয়া, মই সেইকাৰণে এতিয়া মই মোৰ ওচৰত মই মানে এটাই প্ৰাৰ্থনা কৰিছোঁ হেমন্ত বিশ্ব শৰ্মাক, মই উচিত ব্যৱস্থা কৰি দিয়ক অতি সোনকালে, মই শাৰীৰিক আৰু মানসিক বহুত ভাগি গৈছোঁ ছাৰ। মোৰ ছোৱালীজনী মানে উচলাই মেলি চল চাতুৰি কৰি কিনে ছোৱালীজনীক নিয়া নিচিনাকে নিলে, আমি ছোৱালীজনীক কোনো বিয়া বাৰু দিয়া নাই, যিটো ল'ৰাই নিলে ল'ৰাটোৰ নাম বিতুপন কলিতা, ঘৰ তেওঁৰ কুসুমতলা পিঠাগুৰি ৰ'ল, তেওঁৰ দেউতাকৰ নাম হ'ল দণ্ডধৰ কলিতা। এতিয়া কথাটো হ'ল কি, আজি 3.5 বছৰ চলি আছে ছোৱালীজনীক তেনেকৈ লৈ যোৱা বদমাচি কৰি নিয়া, আজি 3.5 বছৰৰ পিছত বিতুপন কলিতাই মোক 10 লাখ টকাৰ দাবী কৰিছে, যৌতুক দাবী কৰিছে, তাৰ উপৰি কৈছে যে 10 লাখ টকা দিব নোৱাৰিলে আমি বনোৱা ঘৰ দুৱাৰ ভাঙি দিব, আমাক তাৰপৰা গতিয়াই উলিয়াই দিব, আকৌ কৈছে যে মোক যদি ক'ৰবাত ৰাস্তাই ঘাটে পায় ডিঙি মোচাৰি মাৰিব, এনেকুৱা ধৰণৰ ভাবুকি দিছে। এই কথাখিনি আমাৰ জামুগুৰিহাটৰ পানপুৰ গাঁৱৰ গাঁওবুঢ়া প্ৰভাত চন্দ্ৰ দাস গাঁওবুঢ়াক ফোনযোগে তেওঁৰ লগত কথা বতৰা পাতোঁতে গাঁওবুঢ়াৰ ফোন মোবাইলত তেওঁ এইখিনি ভাষ্য আগবঢ়ায় আৰু সেইখিনি কথা ৰেকৰ্ডিং কৰি ৰাখিছিলে, আৰু সেই ৰেকৰ্ডিংটো প্ৰভাত চন্দ্ৰ গাঁওবুঢ়াই ৰেকৰ্ডিং কৰি ৰাখিছিলে তেওঁৰ ভাষ্যখিনি, আৰু সেই গাঁওবুঢ়াৰ ৰেকৰ্ডিংটো মোৰ মোবাইললৈ দিয়ে আৰু তেখেতৰ মোবাইলতো আছে, আৰু সেই কথাখিনি শুনি মোৰ ৰোগীয়া স্ত্ৰী কেঞ্চাৰ বেমাৰী এতিয়াও মোৰ স্ত্ৰী ৰোগাক্ৰান্ত আৰু চিকিৎসা চলিয়ে আছে, আৰু মানুহজনীৰ সম্পূৰ্ণ এনেই কম কম মানে এই বেমাৰটোত একেবাৰে শাৰীৰিক আৰু মানসিকভাৱে একদম দুৰ্বল, আৰু ভাগি পৰিছে, আৰু কান্দি কাটি অৱস্থা নাই। অলপ আগতে আপোনালোকৰ চেনেলত সেই কান্দি কান্দি এইখিনি কথা ক'লে, এতিয়াও মানুহজনী মানে বহুত অসুবিধা পাই আছে এইবোৰ কথা শুনি। গতিকে পদক্ষেপত মাননীয় মুখ্যমন্ত্ৰী ছাৰক